হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ জিলাৰ এটি গুৰুত্বপূৰ্ণ পথ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা সৰলপৰালৈ প্ৰায় 30 কিলোমিটাৰ পথ। সেই পথছোৱা একেবাৰে জৰাজীৰ্ণ হৈ পৰিছে, উখুৰা মুখুৰা ভগ্নপ্ৰায় অৱস্থা। ৰাইজৰ যাতায়াতৰ যিটো দুৰ্দশা, সেই দুৰ্দশাৰ বিষয়ে আমি বুজ ল'বৰ কাৰণে উপস্থিত হৈছোঁ। এই মুহূৰ্তত সৰলপৰাৰ পৰা কোকৰাঝাৰ চহৰলৈ বুলি আহিছে বাহন চলাই, তেওঁলোকে কেনেদৰে যাতায়াত কৰে সেই সম্বন্ধে আমি জানিব বিচাৰিম। মুখ্যমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ সময়ত কৈছিল যে সৰলপৰা বিছপুৰী সংযোগী ৰাস্তাটো বনাই দিব, লোকে পাইছেনে ৰাস্তা? ৰাস্তা বনোৱাটো আজিলৈকে বনোৱা নাই। আজি সৰলপাৰৰ পৰা বিছপুৰীলৈকে ৰাস্তাটো বহুত বেয়া। এতিয়া মই সৰলপাৰৰ হয় কিন্তু মই মাজে মাজে আপ ডাউন কৰি থাকোঁ, কিন্তু বহুত বেয়া ৰাস্তাটো। আৰু ৰাস্তাত যে গাড়ী খাৰাপ হয়, বহুত বছৰ হ'ল ৰাস্তাটো ভাল নোহোৱা। কোনেও চৰকাৰে বনোৱা নাই এতিয়ালৈকে। তে একদম বস্তিৰ মানুহক একদম অশান্তি হয় ৰাস্তাৰ কাৰণে। চৰকাৰে এতিয়া বনাব বনাব কৈ আছে কিন্তু বনোৱা নাই, হা এতিয়ালৈকে বনোৱা নাই। কিন্তু ভাবি আছোঁ বনাব বুলি, কিন্তু আশা কৰি আছোঁ, কিন্তু আশা কৰা কৰা বহুত বছৰ হ'ল কিন্তু বনোৱাই নাই। কষ্ট কৰি আছোঁ, আমাৰ গাড়ী ৰাস্তাত বেয়া হয়, টায়াৰ টায়াৰ কাটি যায়। বিছমুৰীয়ে 35 কিলোমিটাৰ ওপৰত, 35-40 এনেকুৱা ৰাস্তা, আৰু বহুত বেয়া আছে ৰাস্তা। মই আৰু জানিব বিচাৰোঁ, আৰু এটা দাদা আছে, কি ক'ব দাদা, আপোনালোকে ডেইলি অহা যোৱা কৰে, প্ৰায় মাজে মাজে আহে ইয়াত বৰফ, যদি মানুহ জ্বৰ হোৱা মানুহ লৈ আহিব লাগে, ৰাস্তাত মৰিব লগা হয় এনেকুৱাভাৱে। বহুত বেয়া হৈছে, বহুত বেয়া, যাৰ কিনেতো ৰাস্তাত মৰিবাৰ চাই এনেকুৱা সেইৰকম ৰাস্তা। এতিয়া ডাক্তৰৰ আনিবাৰ কাৰণে, হস্পিটেল ল'বৰ কাৰণে ৰাস্তাই বেয়া, একদম ৰাস্তাই মৰিবৰ নিচিনা হৈ যায় আহিতে আহিতে। এনেদৰে তেওঁলোকে জানিব দিছে যি দুখ দুৰ্দশা মুঠতে ৰাইজৰ যাতায়াতৰ ক্ষেত্ৰত খুবেই অসুবিধাৰ সৃষ্টি হয়। তেওঁলোকে পুনৰবাৰ আহ্বান জনাইছে চৰকাৰলৈ যে বিছমুৰীৰ পৰা সৰলপাৰলৈ যি 30 কিলোমিটাৰ পথ, সেই পথছোৱা অতি শীঘ্ৰে ৰাইজৰ যাতায়াতৰ সুবিধা হোৱাকৈ নিৰ্মাণ কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে।